হাই বন্ধুসকল, নবম মান শ্ৰেণীৰ অংক অনুশীলনী 1.5 দুই নম্বৰ দিয়া আছে তলৰ প্ৰতিটো ৰাশি সৰল কৰা। এই দুই নম্বৰ দুইটো দেখিছা তোমালোকে? এই অংকটোনো কেনেকৈ কৰে তাকে কৰি দেখুৱাম। এই অংকটো দিছে 3 + √3 × 3 - √3। এইটো কেনেকৈ চলিউশ্যন কৰে তাকে কৰি দেখুৱাম। তোমালোকে ভাল ধৰণে চাই থাকিবা, যদি ভাল পোৱা লাইক আৰু কমেণ্ট জনাবা, তেতিয়াহে মই আৰু নেক্সট অংক কৰি দেখুৱাম তোমালোকক। প্ৰশ্নটো এবাৰ পতা হৈছে, দেখিছা তোমালোকে দুই নম্বৰ দুইটো সৰল কৰিব দিছে, সৰল কৰা হয় অংকটো। √3 × √3। এই অংকটো আমি এনেকৈ ফৰ্মুলা আছে, এই ফৰ্মুলাৰ দ্বাৰা কৰা হয়। ফৰ্মুলাটোনো কোনটো ফৰ্মুলা খাব চাই ল'ব লাগিব। এনেকৈ ধৰণে প্ৰশ্নটো আছে, ফৰ্মুলা হ'ব আমাৰ, এইটো আমাৰ ফৰ্মুলা a + b × a - b। এইটো ফৰ্মুলাত আমি ফৰ্মুলাটো ফ্ল' কৰি অংকটো কৰি দেখুৱাম। তোমালোকে ভাল ধৰণে চোৱা, a + b × a - b = হ'ব এইটো a² - b². এই ঠিক তেনেধৰণে আমি এইটো a + b বুলি ধৰিম আৰু নেক্সটটো a - b বুলি ধৰিম। ঠিক এইটো এনেধৰণে কৰা হ'ব। এইটো চোৱা, যেনেকৈ ধৰণৰ ইয়াত a² - b² হৈছে, এইটো a বুলি, সেইকাৰণে সূত্ৰৰ মতে a + b × a - b সূত্ৰ a² - b², এইটো ফৰ্মুলাত ঠিক a + b × a - b বুলি ধৰি ল'ম আমি। a² বুলি ক'লে 3² - আৰু নেক্সট আমি b² a² - b² এতিকি 3² মানে তিনি দুটা পূৰণ হৈ থকা বুজায়, 3×3 = 9 হয়, 3×3 = 9। আৰু নেক্সট √3² বুলি ক'লে আমি ইয়াক √3² দিয়া আছে এই গতিকে ইয়াত √3² থকা কাৰণে দুটা √3 পূৰণ বুজায়, এই দুটা পূৰণ কৰিলে √3² হয়। এইটো আমাৰ স্কোৱাৰটো উঠাই দিয়াৰ লগে লগে আমাৰ ইয়াত কি হ'ব, ইয়াত স্কোৱাৰটো উঠাই দিয়াৰ লগে লগে √3 উঠি যাব, ইয়াত অনলি 3 হ'ব। এতিয়া নেক্সট হ'ব 9ৰ পৰা 3 গ'লে কিমান থাকিব, আমাৰ 6 থাকিব। এইটোৱে আমাৰ আনচাৰ, ভাল ধৰণে নিৰীক্ষণ কৰা, এইটোৱে আনচাৰ। এই অংকখিনি জানিবলৈ হ'লে ফৰ্মুলা শিকিব লাগিব আৰু মনত থাকিব লাগিব, মনত থাকিলেহে অংক কৰিব পাৰিবা। ঠিক আছে, আজিলৈ আহোঁ, বাই।